আজি আমি বহু বছৰ আগৰ পৰা কৈ আছোঁ যে কাজিৰঙাৰ যি আমাৰ পৰ্যটন নিৰ্বাহৰ নিৰ্বাহবিলাক আছে, সেই নিৰ্বাহবিলাক খুব গুৰুত্বপূৰ্ণ সহকাৰে অসম চৰকাৰে বা পৰ্যটন বিভাগটোৱে ল'ব লাগে আৰু খুব সুন্দৰভাৱে যিটো মেৰামতি কৰাৰ এক ব্যৱস্থা কৰিব লাগে, যাতে পৰ্যটকসকল অন্ততঃ আহি পেলাই ইয়াত থকা ঘৰটো অতি আকৰ্ষিত হ'ব পাৰে। কিন্তু ইয়াৰ সম্পূৰ্ণ এটা বিপৰীত ছবি দেখা গৈছে যে কাজিৰঙাত আপুনি চাওক, কাজিৰঙালৈ দেশ বিদেশৰ বহু পৰ্যটক আহে কাজিৰঙাত এৰাতি থাকিম বুলি, আৰু আহে মনতে ভাৱ এটা লৈ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জীৱ জন্তুৰ চাম বুলি আহে। কিন্তু ইয়াত আহি পেলাই দেখি পোৱা যায় যে বিশেষকৈ কাজিৰঙাৰ যিকেইটা আপোনাৰ পৰ্যটন নিৱাস আছে সেই নিৱাসকেইটা সম্পূৰ্ণভাৱে জৰাজীৰ্ণ, সম্পূৰ্ণভাৱে আপোনাৰ যদি আপুনি পাৰ্চেণ্টেজত হিচাপত আপুনি দিয়ে তেতিয়া টেনৰ ভাগতো নাই বুলি আমি ক'ব পাৰোঁ। যিহেতু আপুনি যদি চাই যে ইয়াত থকা যিবিলাক নিৱাস আৰু পৰ্যটন বিভাগৰ যিবিলাক নিৱাস আৰু কাজিৰঙাৰ থকা যিবিলাক আপোনাৰ লজ আছে ব্যক্তিগতভাৱে লজ, তাত এটা আকাশ পাতলৰ ডিফাৰেঞ্চ আছে। আপুনি যদি চাই ইয়াত যদি পৰ্যটকসকলে আহি পেলাই থকা যায় তেতিয়া পৰ্যটকসকলে যদি ৰাতি আহাৰ তেখেতসকলে বিচাৰে তেতিয়াও তেখেতসকলে দিবলৈ সক্ষম হৈ নহয়। গতিকে অতি গুৰুত্বপূৰ্ণ বিষয় এইটো যে এই বিজেপি চৰকাৰখনে বিভিন্ন ধৰণেৰে জাক জমকতাৰে কৈ আছে যে কাজিৰঙাৰ পৰ্যটন বিভাগটো বহুত উন্নয়ন কৰি আছে, বা বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মন্ত্ৰী আহি পেলাইও ইয়াত বিভিন্ন ধৰণৰ কাৰ্যসূচীও হাতত গ্ৰহণ কৰিছে। কিন্তু ই হৈছে অকল ফুটুকাৰ ফেন, ইয়াত অসংখ্য টকা ব্যয় কৰি অকল ৰাগ জমকৰে ডাঙৰ ডাঙৰ পেণ্ডেল বনাই পেলাই সিমানতে তেখেতসকলে নিজৰ দায়িত্ব সামৰিছে বুলি আমাৰ অনুভৱ হৈছে। প্ৰিয়ংকা চোপ্ৰাক আনি পেলাই ইয়াত যি কোটি কোটি টকা হৰাত পাতিলে তাৰ বিনিময়ত কিন্তু আমি স্পষ্টভাৱে ক'ব পাৰোঁ, কাজিৰঙাবাসী হিচাপেও ক'ব পাৰোঁ যে তেখেতৰ যিটো এম্বেচাদৰ ইয়াত বনালে তেখেতৰ পৰা কিন্তু পৰ্যটকৰ কোনো ধৰণৰ আমি ভাল সঁহাৰি আজিলৈকে পোৱা দেখা নাই। আৰু তেখেতৰ নামত যি কোটি কোটি টকা তেখেতক এম্বেচাদৰ পতাৰ নামত খৰচ কৰিলে, সেই খৰচৰ বিনিময়ত যদি তেখেতসকলে অসম চৰকাৰখনে যদি আপোনাৰ কাজিৰঙাত থকা যিকেইটা পৰ্যটন নিৱাস আছে সেই নিৱাসকেইটা যদি নিৰ্মাণ কৰা হ'লে নিশ্চয় এই চৰকাৰখনৰ বেছি ফলৱৰ্তী হ'লহেঁতেন, আৰু আমি কাজিৰঙা হিচাপে ক'ব গৌৰৱ পৰ্যটকক ক'ব পাৰিলোঁ হয় যে আমাৰ কাজিৰঙাত থকা অসম চৰকাৰৰ পৰ্যটন বিভাগটো এক আনন্দৰ এক ভাল পৰিৱেশ বুলি আমি ক'ব পাৰিলোঁহেঁতেন। এতিয়া আমি দেখিবলৈ পাওঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তেখেতসকলে প্ৰৱেশ কৰি যিটো শোভাবান কৰে বন্য জীৱ জন্তুৰ, অতি তেখেতসকলে আনন্দিত হয় আৰু উৎফুল্লিত হৈ থাকে। কিন্তু যেতিয়াই সেই পৰ্যটকসকল কিন্তু আমি যেতিয়া অসম চৰকাৰে এই পৰ্যটন বিভাগৰ এই গৃহকেইটালৈ লৈ আহোঁ, আৱাসকেইটালৈ লৈ আহোঁ, তেতিয়া কিন্তু পৰ্যটকসকলৰ মনটো একেবাৰে সেমেকি উঠে, যাৰ ফলত তেখেতসকলে যিটো উদ্যমেৰে তেখেতসকলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিৱেশ কৰাৰ পাছত থাকিবলৈ অহাৰ পাছত সেই দৃশ্যটো কিন্তু বা তেখেতসকলৰ সেই মনত সেই উৎফুল্লিত কিন্তু আমি দেখিবলৈ পোৱা নাযাওঁ। গতিকে আমিও অতি লজ্জাবোধ কৰোঁ যে কাজিৰঙাৰ ইমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিৱেশন কৰিবলৈ বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাৰণে ইমান বিভিন্ন জেগাৰ পৰা হাজাৰ হাজাৰ কোটি টকা আহে, ইমান হাজাৰ হাজাৰ কোটি টকাৰ ফ্লেম ফেয়াৰ পাতে, এম্বেচাদৰ পাতে, ইমান অসম চৰকাৰখনে ডাঙৰ ডাঙৰ পেণ্ডেল দি পেলাই বিভিন্ন জাক জমকতাৰে কাজিৰঙা পৰ্যটন উদ্যোগটো যাতে আৰু ডাঙৰ কৰিব পাৰি, ধুনীয়া ডাঙৰ ডাঙৰ তেখেতসকলে বহুত কাৰ্যসূচী হাতত লয়, কিন্তু অকল সেই টকাখিনি তেখেতসকলে হৰাত পাতিবৰ কাৰণে ব্যৱহাৰ কৰা যেন আমাৰ অনুমান নহয়। কাজিৰঙাত থকা আপোনাৰ এই পৰ্যটন বিভাগটোৰ যিকেইটা নিৱাস আছে আৰু কাজিৰঙাৰ দাঁত কাষতে লাগি থকা যিবিলাক আপোনাৰ ব্যক্তিগত হোমষ্টে আছে তাৰ মাজত আকাশ পাতালৰ ডিফাৰেঞ্চ আছে, পাৰ্থক্য আছে। এইটো কাৰণে কৈছোঁ ইয়াত অহা পৰ্যটকজনে যেনেধৰণে সা সুবিধাবিলাক বিচাৰে তেনেধৰণে কিন্তু দিব নোৱাৰে, কিন্তু ব্যক্তিগত খণ্ডত থকা সেই হোমষ্টেবিলাকে কিন্তু পৰ্যটকক যেনেধৰণেই যি বস্তু তেওঁলোকৰ প্ৰয়োজন হয় পৰ্যটকক সকলো বস্তু কিন্তু তেখেতসকলে যোগান ধৰিব পৰা তেখেতসকলে সক্ষম আছে। যদিহে এই অসম চৰকাৰে এই পৰ্যটন উদ্যোগটোত ইমান টকা মিটিং পাতি পেলাই আকাৰে যি টকা খৰচ কৰিলে সেই টকা যদি অন্তত কাজিৰঙাৰ হোমষ্টে থকা গৰাকীসকলক দিয়া হ'লে নিশ্চয় আৰু ডেভেলপ কৰিব বুলি আমাৰ বিশ্বাস আছে। আজি কাজিৰঙাত থকা যিকেইটা হোমষ্টে আছে তেখেতসকলে নিজৰ কঁকালৰ ধন ভাঙি পেলাই তেখেতসকলে আপোনাৰ হোমষ্টেকেইটা বনাইছে আৰু পৰ্যটকক ভালদৰে ৰাখিবৰ বাবে তেখেতসকলে যথা যিমান পাৰে চেষ্টা চলাই আছে, আৰু আমিও দেখিছোঁ যে ব্যক্তিগত খণ্ডত থকা সমূহ হোমষ্টে যিবিলাক স্বত্বাধিকাৰী আছে তেখেতসকলে কিন্তু পৰ্যটকক যিমান পাৰি সিমান কষ্টৰে তেখেতসকলক আমোদ দিবৰ বাবে বা তেখেতসকলৰ সা সুবিধাবিলাক যোগান দিবৰ বাবে যথেষ্ট কষ্ট কৰি চলি আছে।